Hai bondhugan bhai sokol aina eta video le mur sagaram janase gotike mur video sarikha prathomai kole mur kahini tu koisu mur kahini mur adhi gharna ghatile ekane apalonga habaran hobo boli bhabise eta kane aru mur ekane ebilak eta video blog bonaiisu gotike apalonga habaran hobo ei ha e photo bilak video dekha dhorone facebookot ene koi dia ase jodi apuni yat message ba contact number di de apunak kene ba koi lotin ba gotike ebor pra habaran hobo apuni jetia facebookot eta message dibo তাত কব আপোনালোকে কন্টাক্ট নাম্বার পৰা হোৱাটছএপত এটা মেসেজ কৰক মেসেজ কৰাৰ পাছত আপোনাৰ কন্টাক্ট নাম্বার অলৰেডি হেকাৰ বিলাকে পাই গৈ আপোনাৰ তাতে আপোনাক কিছমান মেসেজ পঠাব তাতে আপোনাক এড্ৰেছ খুজিব এড্ৰেছৰ মতে আপোনাৰ মোবাইল ডেলিভারি হৈ যাব বুলি কব তাৰ কাৰণে আপোনাক 210 টকা এটা পেমেন্ট কৰিবলে কব কিছমানে পেমেন্ট নখুজে বাৰু পেমেন্ট কৰাৰ পিছত এই পেকেজিংৰ এনেকে ফটো পঠাই দিয়ে যে মই পেকেজিং কৰিছো আৰু আপোনালোকৰ ব্লগৰ নিজৰ এড্ৰেছত নেক্সট ডে 2টা বজাত মানে পাই যাব বুলি কব নেক্সট ডে যেতিয়া 2টা বজাত ফোন কৰিব তাত কব যে আপুনি এটা পার্সেল আহিছিলে গটিকে হে পার্সেলটো লগাত হৈ গৈছে লগাত হোৱাৰ কাৰণে আমাক 2000 টকা এটা দিব লাগিব তেতিয়া আপোনালোকৰ পার্সেলটো আপুনি ঘূৰাই পাব আৰু হে 2000 টকাটো আপোনাৰ 1 মিনিটৰ পাছত আপোনালোকে ৰিটার্ন বেক পাব তেনেকে বুলি কয় আপোনাৰ পইচাটো লব যদি আপোনালোক আপুনি কেনেবাকে যদি হে পইচাটো দি দিয়ে তেহেতি কব আকৌ এবাৰ যে ছাৰ এই 2000 টকাটো নহব 2000 টকা 2060 টকা দিব লাগিব তেতিয়া হে 2000 টকা দিউতে হ'ব বুলি কৈছে তাৰ পৰা তেহেতি কব যে আমাক কাউণ্টে অলপ খেলি মেলি লাগিছে জলদি কৰাৰ কাৰণে 2000 টকা কৈ পালোঁ গতিকে আপুনি চাই টোটেল 4060 টকা পেমেণ্ট কৰিব লাগিব বুলি কয় এইবোৰ টোটেলি ফ্ৰড যদি আপোনালোকে এনেকে এনেকা কাণ্ড কৰিছে যাতে এনেকা কাণ্ড নকৰে গতিকে মই এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক সতৰ্ক হ'ব কাৰণে এটা বাৰ্তা দিছোঁ যদি আপোনালোকে আকৌ যে এই পইচাটো দিব নোখোজোঁ তেতিয়া তেওঁলোকে কি কৰিব যে আপুনি এইবিলাক ক্ৰাইম কৰিছে আৰু মই পুলিচ আৰ্মি হয় গতিকে তাৰ ডকুমেণ্টছ অলৰেডি ভিটিং কাৰ কেনেকৈ দিয়ে নাজানো বহুতখিনি তাৰ ডকুমেণ্টছ অলৰেডি আপোনালোকক চেণ্ড কৰিব যে মোৰ এড্ৰেছ এইটো এইটো পান কাৰ্ড আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড এভৰিথিং চেণ্ড কৰিব আৰু ক'ব মই পুলিচৰ অফিচাৰ হয় তাতে আপোনালোকক বেয়া বেয়াকৈ ভোট গালি দিব যেতিয়া আপোনালোকে পইচা দিব নোখোজে আৰু আপোনাৰ ওপৰত এটা কেছ দিছিলোকে বহুত ধমকি দিব গতিকে এই ধমকি শুনি আপোনালোকে ভয় নাখাব আৰু ক'ব যে আপোনাৰ এটা আপোনাৰ ওপৰত এটা কেছ দিম চাইবাৰ কেছ গতিকে আপোনালোকে কেছ কৰিব আৰু আৰ্মি হ'লে কেতিয়াও পইচা নল'লে ফ্ৰীতে বস্তু ডেলিভাৰ হয় আৰু যেতিয়া ৰিটাৰ্ণ হ'বৰ কাৰণে একো পইচা প্ৰয়োজন নাথাকে এইবিলাক সকলোবিলাক ফ্ৰড গতিকে এইবিলাক কাণ্ডত আপোনালোকে ভুলি নাযাব আৰু 2000 টকা দিয়াৰ পিছত ইহঁতে ক'ব আমাৰ মেইল কৰিব লাগিব গতিকে এনেকুৱা প্ৰব্লেম হ'ব গতিকে 2000 টকা দিলেহে আপুনি এই পাৰ্চেলটো আপোনাৰ ঘৰত পাই যাব বুলি ক'ব আৰু সিহঁতক কি কি নাম্বাৰৰ পৰা ফোন কৰিছিলে আপোনালোকৰ স্ক্ৰীণত দিয়া আছে আপোনালোকে চাই ল'ব যদি এনেকুৱা হতা হৈছে নাম্বাৰবিলাক মিলাই ফোন কৰিব চাইবাৰ ক্ৰাইমৰ পৰা ফোন কৰিছোঁ যে আপোনালোকৰ সকলো লোকেশ্যন ট্ৰেক কৰিছোঁ গতিকে 24 ঘণ্টাৰ পিছত আপোনালোকৰ ঘৰ পামগৈ বুলি তেনেকৈ আপোনালোকক ভয় খাব গতিকে আপোনালোকক কোনো ভয় নাখাব ফেচবুকত এড পালে অকল মোবাইল বুলিয়ে নহয় টিভি ফিউজ ৱাশ্বিং মেচিন এক্সেট্ৰা যদি আপোনালোকক কোনোবাই দিব খোজে কণ্টেক্ট নাম্বাৰ দিয়ে আপোনালোকে সিহঁতৰ লগত একো কথা নাপাতিব সিহঁত আৰ্মি বুলি মিছাকৈ ভুৱা হিচাপে আপোনালোক বস্তু দিম বুলি আগতীয়াকৈ আপোনালোকক অনলাইন কৰি পইচা লৈ ল'ব ফেচবুকত যোনটো হোৱাটছএপ নম্বৰ হোৱাটছএপত যদি আপুনি টেক্সট কৰে আপোনাৰ মেছেজবিলাক আপুনি ডিলিট নকৰাকৈ ডিলিট হৈ যাব তাৰতো নিজৰ ফালৰ পৰা ডিলিট হ'ব কিন্তু আপুনি হবাস হৈ যাব যে আপোনাৰ নিজৰ মোবাইলটো নিজে ডিলিট নকৰাকৈ কেনেকৈ ডিলিট হৈ গ'ল চাইবাৰ ক্লেইমৰ নাম্বাৰটো মই ডিলিট কৰি দিলোঁ তেহেঁতি চাইবাৰ ক্লেইম বুলি কৈছিলে কি নাজানো গতিকে মেছেজত আছে কিদৰে আপোনালোকে চাই ল'ব কি বুলি লিখা আছে আপোনালোকে সকলো সতৰ্ক হ'বৰ কাৰণে এটা ভিডিঅ' বনালোঁ গতিকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব